মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ যিখন ব্যৱসায় প্ৰপত্ৰ বা বিজনেছ প্লানিং ফৰ্ম এইখন ফৰ্ম আপোনালোকে সঠিকভাৱে কেনেকৈ ফৰ্ম ফিল আপটো কৰিব পাৰিব সেই বিষয়ে বহুতেই জানিব বিচাৰিছে যাৰ বাবে মই কি কৰিছোঁ ডেম' হিচাপে এখন ফৰ্ম মই ফিল আপ কৰিছোঁ আৰু এই ফৰ্মটোৰ জৰিয়তে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাই দিম যে আপোনালোকে কেনেকৈ মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ যিখন নেকি ফৰ্ম বা বিজনেছ প্লেনিং ফৰ্ম এইখন ফৰ্ম সঠিক আৰু শুদ্ধভাৱে ফিল আপ কৰিব পাৰিব আৰু যিটো নেকি মেইন ফৰ্ম মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ মেইন ফৰ্ম সেইখন ফৰ্ম কেনেকৈ ফিল আপ কৰিব পাৰি সেই বিষয়ে মই ইতিমধ্যে ভিডিঅ' বনাই ৰাখিছোঁ আৰু সেই ভিডিঅ' লিংক মই এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰপৰা ভিডিঅ'টো চাই ল'ব ভালকৈ বুজি পাব যে আপোনালোকে কেনেকৈ ফৰ্মটো ফিল আপ কৰিব লাগিব আৰু যিটো নেকি ব্যৱসায় প্ৰ পত্ৰ ইয়াতে আপোনালোকৰ সকলো ডিটেইলছ দিব লাগিব আপুনি কি কাম কৰিব ক'ত ব্যৱহাৰ কৰিব টকাখিনি এই ফৰ্মখন কিন্তু ফিলাপটো আটাইতকৈ জটিল মই দেখিবলৈ পাইছোঁ যাৰ বাবে মই ডেম' হিচাপে ফৰ্মখন ফিল আপ কৰিছোঁ আৰু আপোনালোকক এতিয়া ভালকৈ বুজাই দিম গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব স্কিপ কৰিলে বুজি নাপাব আৰু সম্পূৰ্ণকৈ চাই থাকিলে ধুনীয়াকৈ বুজি পাব তো বেছি কথা নাপাতি আপোনালোকে কেনেকৈ ফৰ্মটো ফিলাপ কৰিব পাৰিব এইটোৱে দেখুৱাই দিম তাৰ আগতে ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি ফেচবুকে চাই আছে পেষ্টফালৈ শ্বেয়াৰ মাৰিব ইয়াৰ লগতে এটা কথা এই যিখন ফৰ্ম মই ডেম' হিচাপে ফিল আপ কৰিছোঁ এই ফৰ্মৰ লিংকটো মই কি কৰিছোঁ মই টেলিগ্ৰামত দি দিছোঁ আপোনালোকৰ বাবে মই টেলিগ্ৰাম লিংকটো কিন্তু ডক্ৰিপশ্যনত দিছোঁ আপোনালোকে মোৰ টেলিগ্ৰামত যায় কি কৰিব পাৰিব ফৰ্মখন ডাউনলোডিং কৰি ধুনীয়াকৈ চাব পাৰিব এণ্ড ফিল আপ কৰিব পাৰিব আৰু আপোনালোকে টেলিগ্ৰামত যেতিয়া যাব তেতিয়া কিন্তু টেলিগ্ৰাম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কিয়নো মই গুৰুত্বপূৰ্ণ আপডেটসমূহ মোৰ টেলিগ্ৰামত দি থাকিম এতিয়া বোলক আৰম্ভ কৰোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ বিজনেছ প্লানিং ফৰ্ম বা ব্যৱসায় প্ৰপত্ৰখন কেনেকৈ আপোনালোকে ফিল আপ কৰিব পাৰিব আজিৰ এই বিৰিয়তে এ টু জেড দেখুৱাম কিয়নো ইতিমধ্যে মই এখন ফৰ্ম ডেমু হিচাপে কিন্তু ফিল আপ কৰি ৰাখিছোঁ যাতে আপোনালোকে ভালকৈ বুজি পায় ইয়াৰ আগতে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ তাতে বহুতেই কমেণ্ট কৰিছে যে ভালকৈ বুজি পোৱা নাই ফৰ্মটো ফিল আপ কৰি দেখুৱাব লাগে যাৰ বাবে মই ডেমু হিচাপে ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰি ৰাখিছোঁ আপোনালোকে যাতে ভালকৈ বুজি পায় তো আপোনালোকে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব পাৰিব দেখুৱাই দিম ইয়াৰ লগতে আপোনালোকে যদি বুজি নাপায় আপোনালোকে কি কৰিব মই টেলিগ্ৰামত মোৰ এই দুখন ফৰ্ম মোৰ টেলিগ্ৰামত এই ফৰ্ম দুখন দি থ'ম আপোনালোকে তাৰ পৰা ডাউনলোডিং কৰি চাই চাই ফিল আপ কৰিব পাৰিব যাতে বুজি পোৱাত সহজ হয় আৰু আপোনালোকে টেলি টেলিগ্ৰাম চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব যে নহওক এইখন হ'ল ফৰ্মৰ প্ৰথম পেজ ইয়াতে দেখুৱাইছে এম এম ইউ ৱাই অৰ্থাৎ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ নন ফাৰ্ম বিজনেচ প্লান ত' এতিয়া চাওক প্ৰথমতে ইয়াতে সোধা হৈছে যে বিজনেছ টাইপ বিজনেছ টাইপ আপোনালোকৰ কেনেকুৱা ধৰণৰ এতিয়া চাওক ট্ৰেডিং মেনুফেক্সাৰিং ছাৰ্ভিচ ইয়াতে আপোনালোকে টিট লগাই দিব লাগিব আপোনাৰ ছাৰ্ভিচটো কেনেকুৱা ধৰণৰ অৰ্থাৎ আপুনি যিটো ব্যৱসায় কৰিব সেইটো কেনেকুৱা ধৰণৰ তো ইয়াতে মেনুফেক্সাৰিঙত দিছোঁ মেনুফেক্সাৰিঙৰ ভিতৰত আপোনালোকে কি কি কৰে যিখন ফ্ৰম আছে মেইন ফৰ্ম সেই ফ্ৰমৰ পৰা আপোনালোকে চাব পাৰিব যেনেকৈ ধৰক আপুনি ছাগলী পালন কৰক বা আপুনি ধান খেতি কৰক বা আপুনি যদি প্লাষ্টিকৰ থালি বা থাল বা আপোনাক গ্লাছ তৈয়াৰ কৰে সেইসমূহ কিন্তু মেনুফেক্সাৰিঙৰ ভিতৰত পৰিব ট্ৰেডিং আছে তাৰপিছত ছাৰ্ভিচ আছে তো ইয়াৰ পৰা আপোনালোকৰ যোনটোত পৰে আপোনালোকে সেইটো ইয়াতে টিট লগাই দিব লাগিব প্লাছ ইয়াতে চাওক চাব কেটেগৰী ত' মই ইয়াতে মেনুফেক্সাৰিঙত দিছোঁ উদাহৰণ হিচাপে মই ইয়াতে ছাগলী পোৱালি পালন এইটো দিছোঁ যাতে আপোনালোকে বুজি পায় তেনেকুৱা কৈ দিছোঁ তাৰপিছত ইয়াতে নেম অব দ্য মেম্বাৰ অৰ্থাৎ গোটৰ মহিলাজনীৰ নাম আহিব প্ৰথমতে প্ৰথম বাকচত তাৰপিছত কণ্টেক্ট ডিটেইলছত আপোনালোকে কণ্টেক্ট নাম্বাৰটো দিব তাৰপিছত ইয়াতে কৈছে চেল্ফ হেল্প নেম এণ্ড গ্ৰুপ কোড ইয়াতে কিন্তু আপোনালোকে চেল্ফ হেল্প গোটৰ নামটো দিব লগতে ইয়াতে কোড নাম্বাৰটো দিব ইয়াতে মই কোড নাম্বাৰটো বহোৱা নাই আপোনালোকে কোড নাম্বাৰ দি দিব ঠিক আছে আপোনালোকৰ গোটৰ যিটো নেকি কোড সেই কোডটো দিব লাগিব আৰু ক'তসমূহ কেনেকৈ ওলাব পাৰে সেই বিষয়ে মই অলৰেডি দেখুৱাইছোঁ তাৰপিছত ইয়াতে চাওক বি অ' পব্লিক চি এল এফ ইয়াতে কি হৈছে আপোনালোকৰ গোটৰ গাঁৱৰ নাম ঠিক আছে আপোনালোকৰ গোটৰ যিটো এড্ৰেছ সেই এড্ৰেছ মতে আপোনালোকৰ গোটখনৰ যিটো গাঁও সেই গাঁৱৰ নাম আপোনালোকে ইয়াতে উল্লেখ কৰিব লাগিব ঠিক তেনেকুৱাকৈ ডিষ্ট্ৰিক্ট আপোনালোকে ডিষ্ট্ৰিক্টটো ইয়াতে দিব ব্লক ব্লকটো আপোনালোকে দিব গোটৰ হিচাপত তাৰপিছত কাৰেণ্ট এনুৱেল ইনকাম এজ ডেট অৰ্থাৎ এইটো তাৰিখলৈকে আপোনাৰ কিমান টকা এনুৱেল ইনকাম হয় সেইটো আপোনালোকে দিব লাগিব ইয়াতে মই ষাঠি হাজাৰ টকা উদাহৰণ হিচাপে দি দিছোঁ তাৰপিছত ইয়াতে সোধাইছে ইণ্টাৰপ্ৰে ইণ্টাৰপ্ৰেনাইজ ষ্টেটাছ একজিষ্টিং তো আপোনালোকৰ যদি আগৰ পৰাই কোনো ধৰণৰ ব্যৱসায় আছে তেনেক্ষেত্ৰত আপোনালোকে সেইটো উল্লেখ কৰিব লাগিব আৰু যদি নতুনকৈ কৰিব বুলি ভাবি আছে তেনেক্ষেত্ৰত ইয়াতে জাষ্ট নিউ যিটো অপশ্যন আছে এই নিউক মানে নিউ বুলি লিখি দিব ইয়াতে কিন্তু আপোনালোকে একো লিখিব নালাগে প্লিজ মেনচন বিজনেছ এক্টিভিটি একজিষ্টিং ইয়াতে মই যি মই ইয়াতে যে লিখিছোঁ আগৰ পৰা ব্যৱসায় থাকিলে লিখিব ইয়াতে যদি ব্যৱসায় আগৰ পৰা কৰি থাকে তেনেক্ষেত্ৰত লিখিব আৰু যদি আপুনি নিউ দিয়ে তেনেক্ষেত্ৰত এই বাকচত আপোনাৰ একো একো লিখাৰ প্ৰয়োজন নাই এতিয়া টাইপ অৱ দ্য বিজনেছ এক্টিভিটি প্লান আপোনালোকৰ বিজনেছ কেনেকুৱা ধৰণৰ হ'ব ইয়াতে মেনশ্যন কৰিবলৈ দিছে মই ইয়াতে ছাগলী পোৱালি পালন বুলি উল্লেখ কৰি দিছোঁ ঠিক আছে এতিয়া চাওক মাৰ্কেটিং এণ্ড চেল প্লান ইন অ'ন টু ৱৰ্ড ইয়াতে দুটা বাক্যত আপোনালোকক লিখিবলৈ দিছে যে আপোনালোকে কেনেকৈ আপোনাৰ যিসমূহ নেকি প্ৰডাক্ট হ'ব সেইসমূহ আপোনালোকে কেনেকৈ চেল কৰিব ইয়াতে মই কৈছোঁ বিজ্ঞাপনৰ জৰিয়তে মানুহক জনাম ইয়াতে প্ৰথমতে হাউ টু ইনফৰ্ম দ্য বিজনেছ এক্টিভিটি টু কাষ্টমাৰ আপুনি আপোনালোকৰ কাষ্টমাৰক কেনেকৈ জনাব ইয়াতে মই বিজ্ঞাপনৰ জৰিয়তে উল্লেখ কৰিছোঁ ইয়াতে চাওক আপোনালোকে বেনাৰৰ জৰিয়তে বহুত মানে টাইপ পাই যাব আপোনালোকে সেই হিচাপত লিখিব পাৰে তাৰপিছত ইয়াতে আপোনালোকে কেনেকৈ চেল কৰিব ক'ত চেল কৰিব সেইটো সদায় হৈছে ইয়াতে মই মাৰ্কেট বুলি উল্লেখ কৰিছোঁ বজাৰত চেল কৰিব পৰা যাব ছাগলী যিহেতু বা আপোনালোকে ধান খেতি কৰিলে ঠিক তেনেকুৱা হ'ব আপুনি যদি থালি গেলাচ বনায় সেই ক্ষেত্ৰত হ'ব আপোনালোকে কথাখিনি বুজি ল'ব লাগিব প্ৰত্যুকজনৰ ক্ষেত্ৰত কিন্তু ঠিক এনেকুৱাই নহয় আপোনালোকে যাতে বুজি পায় সেইখিনি বুজাবলৈ মই জাষ্ট তেনেকুৱাকৈ লিখিছোঁ ধৰক মই ইয়াতে মাৰ্কেটত লিখিছোঁ এনেকুৱাকৈ আপুনি ধৰক যদি কিবা বস্তু বনাইছে সেইটো আপুনি ডাইৰেক্ট হয়তো ঘৰে ঘৰে যায় বিক্ৰী কৰিব পাৰে বা আপুনি কৃষকক বিক্ৰী কৰিব পাৰে বা আপুনি ধৰক কোম্পানীক দিব পাৰে এনেকুৱাও হ'ব পাৰে সেই চবত আপোনালোকে লিখিব লাগিব তাৰপিছত ফাইনেন্সিয়েল প্লান প্ৰাজেক্টে প্ৰাজেক্টেড বিজনেছ প্লান ফৰ থ্ৰী ইয়াৰ্ছ তো ইয়াতে আপোনালোকে কিমান টকা কেনেকৈ ক'ত ইনভেষ্ট কৰিব লাগিব সেই ডিটেইলছসমূহ ইয়াতে দিব লাগিব ইয়াতে আপোনালোকে যাতে বুজি পায় তাৰ বাবে মই এনেকুৱাকৈ দিছোঁ ইয়াতে চাওক অনাৰ ফাণ্ড অন ফাণ্ড মানে আপুনি কিমান টকা ইয়াতে ইনভেষ্ট কৰিব এটা চাওক মই চল্লিছ হাজাৰ টকা দিছোঁ মই নিজে ইনভেষ্ট কৰিম প্ৰথম ইয়াৰত ইয়াতে প্ৰথম ইয়াৰ তাৰপিছত দ্বিতীয় ইয়াৰ তাৰপিছত তৃতীয় ইয়াৰ তিনিটাই অপশ্যন দি আছে প্ৰথম ইয়াৰত এটা চাওক মোৰ নিজৰ টকা আছে চল্লিছ হাজাৰ এতিয়া চৰকাৰৰ পৰা মুখ্যমন্ত্ৰী মহিলা উদ্যোগপতি আঁচনিৰ পৰা কিমান দিব দহ হাজাৰ এতিয়া টু বেংকৰ পৰা মই লোন ল'ম কিমান পঞ্চাছ হাজাৰ ঠিক আছে যদি প্ৰথম বছৰৰ মই এইটো দিছোঁ দ্বিতীয় বছৰত ধৰক মই পঞ্চাছ হাজাৰ মোৰ পৰা দিম বেংকৰ পৰা লোন ল'ম পঞ্চাছ হাজাৰ আৰু চৰকাৰৰ পৰা ধৰক দহ হাজাৰ দিব বা পোন্ধৰ হাজাৰ দিব সেইটো পিছত আহিব এইটো প্ৰথম বছৰৰ বাবে মই দিছোঁ ইয়াতে বহাই দিয়া নাই অন্য কোনো ধৰণৰ আছে আপোনালোকে সেইটো দিব পাৰে অন্য কোনো ধৰণৰ মানে ইনকাম মানে টকা ইনভেষ্ট কৰিব পাৰে এটা আছে ট'টেল আৰ এছ ট'টেল আৰ এছ আহিব ইয়াতে চাওক এক লাখ টকা মই এক লাখ টকা দিছোঁ ট'টেলত আৰু ইয়াতে চাওক দ্বিতীয় বছৰত কিন্তু ঠিক এক লাখ টকা প্লাছ কি হ'ব এক লাখ টকা প্লাছ গভ অৰ্থাৎ ইয়াতে পঞ্চাছ হাজাৰ মই দিছোঁ পঞ্চাছ হাজাৰ লোন আৰু ইয়াৰ এক লাখ হ'ল ইয়াৰ উপৰিও চৰকাৰে যদি দিব সেই টকাখিনি ইয়াতে যোগ হ'ব ঠিক আছে চাওক এক্সফাইনচেঞ্চ আৰ এছ আহিছে আপোনাৰ কিমান টকা খৰচ হ'ব এতিয়া চাওক মই ইয়াতে কিন্তু দুই লাখ উল্লেখ কৰিছোঁ কিন্তু আপোনালোকে এই ইয়াতে যি হিচাপত লিখিব সেই হিচাপত কিন্তু ইয়াতে উল্লেখ কৰিব লাগিব মই উদাহৰণ হিচাপে দুই লাখ দিছোঁ জাষ্ট আপোনালোকক বুজাই দিয়াৰ বাবে আপোনালোকৰ কম বেছি হ'ব কিমান হ'ব সেইটো আপোনালোকৰ কথা ত' ফিক্সড কেপিটেল ইয়াতে চাওক মই নব্বৈ হাজাৰ দিছোঁ এই নব্বৈ হাজাৰ টকা মোৰ ক'ত খৰচ হ'ব ফাৰ্নিচাৰ তাৰপিছত আপোনাৰ ইয়াতে কিয় কি কৈছে ফাৰ্ণিচাৰ তাৰপিছত আছে লেণ্ড অৰ্থাৎ মাটি বা মেচিনাৰী এই বস্তুসমূহত মোৰ নব্বৈ হাজাৰ টকা খৰচ হ'ব তাৰপিছত ৱৰ্কিং কেপিটেলত ইয়াতে চাওক মই এক লাখ দহ হাজাৰ দিছোঁ য'ত নেকি ৰ মেটেৰিয়েল বা ইনভেষ্টৰী তাৰপিছত ৰেণ্ট ইলেক্ট্ৰিচিটি লেবাৰ এইসমূহত মোৰ খৰচ হ'ব এনেকুৱাকৈ মই উল্লেখ কৰিছোঁ ত' ট'টেল যাব দুই লাখ ত' এতিয়া চাওক ট'টেল বিথ আহিছে গ্ৰ'থত ইয়াতে চাওক মই এক বছৰত কিমান টকা ইনকাম কৰিব পাৰিম এইটো আপোনাৰ নিজাববীয়াকৈ দিব লাগিব কিন্তু এইটো মোৰ হিচাপত নিদিলেও চলে যিটো আপোনাৰ এ চি এইটো নিদিলেও চলে তো আপোনালোকক চাওক মই কিমান টকা দিছোঁ ত্ৰিছ হাজাৰ ইয়াতে চাওক তিনিটা অপশ্যন আছে ৰেভেনিউ থ্ৰুত ট্ৰেডিং বিজনেছ আপোনাৰ ট্ৰেডিং বিজনেছৰ পৰা কিমান হ'ব আপুনি সেইটো দিব ধৰক আপোনাৰ দহ হাজাৰ হ'ব পাৰে মই জাষ্ট ইয়াতে মেনুফেক্সাৰিং দিছোঁ জাষ্ট মই মেনুফেক্সাৰিঙে ত্ৰিছ হাজাৰ দি দিছোঁ বাকীকেইটা দিয়া নাই তাৰপিছত ইয়াতে চাওক ৰিভেনিউ থ্ৰুত ছাৰ্ভিছ অফাৰ ইয়াৰ পৰা আপোনালোকে কিমান পাইছে বা অৰ্ডাৰছ ইনকামত থাকিব পাৰে সেইটো আপোনালোকে ট'টেল উল্লেখ কৰে কিমান টকা মানে ইনকাম হ'ব সেইটো দিব ইয়াতে তাৰপিছত ইয়াতে কৈছে টুটেল ইনুৱেল ইনকাম আপোনালোকৰ মেম্বাৰজনৰ কিমান হ'ব সেইটো ইয়াতে দিব লাগিব মই ইয়াতে ত্ৰিশ হাজাৰ দি দিছোঁ মই গোটেইখিনি মিলি ইয়াতে ত্ৰিছ হাজাৰ টকা ইনকাম ধৰি মই দি দিছোঁ ইয়াতে চাওক ছাবমিটেড বাই ইয়াতে আপোনালোকৰ ছই কৰিব যোনজন মেম্বাৰে এপ্লাই কৰি আছে লগতে মেম্বাৰজনৰ নাম ইয়াতে দিব আৰু ইয়াতে কণ্টেক্ট নাম্বাৰ ইয়াতে ৰিমাৰ্কত আপোনালোকে ৰিমাৰ্কটো দিব পাৰে আৰু তলৰ যিটো বাকচতে এই বাকচত আপোনালোকে একো কৰিবলগীয়া নাই এইটো অফিচৰ ফালৰ পৰা কৰিব এতিয়া আহিছোঁ আমি দ্বিতীয় যিটো পেজ এই দ্বিতীয় পেজটোলৈ দ্বিতীয় পেজত প্ৰথমতে সোধা হৈছে আপোনালোকৰ ইণ্টাৰপ্ৰাইজৰ নাম কি এইচ এছ জি গোটৰ ইণ্টাৰপ্ৰাইজৰ নাম কি আপোনালোকে সেইটো ইয়াতে দিব লাগিব প্ৰথম বাকচত তাৰপিছত ইয়াতে চাওক এম আই স্কুড গোটৰ এম আই স্কুডটো আপোনালোকে দিব লাগিব ইয়াতে মই উদাহৰণ হিচাপে এটা এটা ডেম' হিচাপে দি দিছোঁ কাৰেণ্ট ইকনমি এক্টিভিটি বৰ্তমান কি কৰি আছে সেইটো দিব লাগিব যদি আপোনালোকে একো কোনো ধৰণৰ নাই সেইটো নদিব আৰু যদি আছে তেনেক্ষেত্ৰত ইয়াতে লিখিব লাগিব তাৰপিছত ইয়াতে কাৰেণ্ট ইনকাম আপোনালোকৰ কিমান আছে সেইটো যদি আছে ইয়াতে উল্লেখ কৰিব অন্যথা আপোনালোকে নকৰিব পাৰে তাৰপিছত নেম অফ দ্য বিজনেছ হুইচ ইয়াতে সোধাইছে আপোনালোকৰ বিজনেছ যে ষ্টাৰ্ট কৰিব সেইটোৰ নাম কি ইয়াতে চাওক মই নাম দিছোঁ ইয়াৰ উপৰিও মই লিখিও দিছোঁ যে মই কি কৰিম ঠিক আছে এইখিনি আপোনালোকে বুজি ল'ব লাগিব টাইপ অফ দ্য বিজনেছ এতিয়া টাইপ অফ দ্য বিজনেছত ইয়াতে আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব প্ৰডাকশ্যন চাৰ্ভিছ এড ট্ৰেডিং ইয়াতে মই প্ৰডাকশ্যনত মানে চিলেক্ট কৰিছোঁ ইনভেষ্ট প্লান ইনভেষ্ট প্লানত হওক নেম অফ দ্য ৰ মেটেৰিয়েল এয়া আপোনালোকৰ কি কি মানে ৰ মেটেৰিয়েল লাগিব সেইসমূহ মানে উল্লেখ কৰিব লাগিব এতিয়া চাওক মই যিহেতু ছাগলী পোৱালি পালনৰ বাবে দিছোঁ প্ৰথমতে ইয়াতে চাওক মই ছাগলী পোৱালি পালন দিছোঁ পোৱালি দিছোঁ এতিয়া চাওক ইউনিট প্ৰাইজ এটা ছাগলী পোৱালিৰ দাম ইয়াতে কিমান হ'ব মই আৰু কেইবাটাও বুজাই দিম এটা ছাগলী পোৱালিৰ দাম ধৰক দুই হাজাৰ ইয়াতে চাওক বিছটা যদি ছাগলী পোৱালৰ পোৱালিৰ প্ৰয়োজন হয় তেনেক্ষেত্ৰত ট'টেল কিমান টকা লাগিব চল্লিছ হাজাৰ তো এনেকুৱাকৈ এইটো দিব লাগিব ঠিক তেনেকুৱাকৈ আৰু এটা বুজাৰ বাবে ইয়াতে চাওক যদিও আপুনি প্লাষ্টিকৰ থাল বা গ্লাছ বনায় তেনেক্ষেত্ৰত আপোনালোকৰ কি প্ৰয়োজন হ'ব কাগজৰ প্ৰয়োজন হ'ব কাগজৰ জৰিয়তে আপোনালোকে বনাব লাগিব কাগজৰ ঠাল তেনেক্ষেত্ৰত আপোনালোকে চাওক ইউনিট প্ৰাইচৰ দাম হ'ব এটা ধৰক এক কুইণ্টলৰ দাম হ'ল আপোনাৰ দহ হাজাৰ টকা কাগজ তো আপোনালোকে যদি তেনেকুৱা পঞ্চাছটা পঞ্চাছ কুইণ্টেল লয় তেনেক্ষেত্ৰত আপোনাৰ কিমান টকা হ'ব পঞ্চাছ হাজাৰ টকা চৰি এটা ভুল হৈছে মোৰ পাঁচ দিব লাগিছিল এতিয়া মই পঞ্চাছ দিছোঁ পাঁচ ইউনিট লাগিব পাঁচ ইউনিট লাগিলে আপোনাৰ পঞ্চাছ হাজাৰ টকাৰ প্ৰয়োজন হ'ব এতিয়া ধৰক উদাহৰণ হৈছে ধানৰ খেতি কৰিব ধৰক আপুনি ধান খেতি কৰিব আপোনাৰ ধানৰ বীজৰ প্ৰয়োজন হ'ব কিমান ধানৰ বীজৰ কেজিত প্ৰাইচ কিমান পাঁচশ টকা ঠিক আছে পাঁচশ টকা কেজি ধানৰ প্ৰাইচ তো আপোনাৰ কিমান প্ৰয়োজন হ'ব ধৰি লওক ইয়াতে পঞ্চাছ কেজিৰ প্ৰয়োজন হ'ব আপোনালোকে লিখি দিব কিমান কেজি এইটো কেজিত মানে উল্লেখ কৰিব পঞ্চাছ কেজিৰ প্ৰয়োজন হ'ব পঞ্চাছ কেজিৰ দাম কিমান হ'ব পঁচিছ হাজাৰ টকা হ'ব তো এনেকুৱাকৈ আপোনালোকে লিখিব লাগিব আপোনাৰ যিটো নেকি কাম কৰিব সেই হিচাপত ইয়াতে উল্লেখ কৰিব লাগিব প্ৰত্যুকজনৰ ক্ষেত্ৰত কিন্তু বেলেগ বেলেগ হ'ব আপোনালোকে যাতে বুজি পায় তাৰ বাবে মই এনেকুৱাকৈ দিছোঁ তাৰপিছত ইয়াতে চাওক অৰ্ডাৰ ডিজেলছত আপোনালোকে দিব পাৰে যদি অৰ্ডাৰ কোনো ধৰণৰ থাকে ইয়াতে দিব পাৰে ইনভেষ্টৰ তো এতিয়া ট'টেল ইনভেষ্ট কিমান হ'ব ইয়াতে চাওক মই এক লাখ পোন্ধৰ হাজাৰ টকা ট'টেল ইনভেষ্ট হ'ব মোৰ চল্লিছ হাজাৰ পঞ্চাছ হাজাৰ বা পঁচিছ হাজাৰ মানে নানা ধৰণৰ আপোনালোকৰ ৰ মেটেৰিয়েলৰ প্ৰয়োজন হ'ব এটা বস্তু যদি কৰিবলৈ যায় তেনেক্ষেত্ৰত আপোনালোকৰ নানা ধৰণৰ ৰ মেটেৰিয়েল প্ৰয়োজন হ'ব তেনেক্ষেত্ৰত আপোনালোকে গোটেইকেইটা লিখিব গোটেই কেইটাৰ প্ৰাইচ লিখিব কিমান আহে টুটেল সেইটো লিখিব এণ্ড আপোনাৰ নেট টুটেল ট'টেল ইনভেষ্ট কিমান হ'ব সেইটো ইয়াতে লেখ কৰিব লাগিব তাৰপিছত ইয়াতে ফাণ্ড ডিটেইলছত আহিছে ফাণ্ড ডিটেইলছত মই ইয়াতে দিছোঁ চাওক ফাণ্ড ডিটেলছৰ চৰকাৰৰ তৰফ পৰা অৰ্থাৎ মুখ্যমন্ত্ৰী মহিলা উদ্যমপত্ৰীৰ পৰা মোক দহ হাজাৰ টকা দিব আৰু মই চেল্ফ কণ্ট্ৰিবিউচন কৰিম চল্লিছ হাজাৰ ট'টেল কিমান হ'ব পঞ্চাছ হাজাৰ ইয়াতে মই পঞ্চাছ হাজাৰ দিছোঁ যদি ওপৰত চাওক মোৰ এক লাখ পোন্ধৰ হাজাৰ টকা চুৰ কৰি আছে ইয়াতে কিন্তু আপোনালোকে ঠিক তেনেকুৱাকৈ দিব লাগিব যদি এক লাখ টকা খৰচ হয় তেনেক্ষেত্ৰত আপোনাৰ চেল্ফ কনট্ৰিবিউশ্যন হ'ব আপোনাৰ ইয়াতে মই চল্লিছ হাজাৰ টকা দিয়াৰ কাৰণ আছে মই এক লাখ টকা প্ৰথমতে দেখিছোঁ আৰু পঞ্চাছ হাজাৰ টকা কিন্তু মই কি ল'ম বেংকৰ পৰা ৰুণ ল'ম যাৰ বাবে মই মোৰ ট'টেল এক লাখ টকা যাব ইয়াতে মই ট'টেল পঞ্চাছ হাজাৰ দিছোঁ এইখিনি বুজি ল'ব তাৰপিছত মাৰ্কেটিং এণ্ড চেল্ফ প্ৰাইচ ইয়াতে চাওক প্ৰথমতে পে ডি ইয়াতে উল্লেখ কৰা হৈছে ধানৰ ত' ধা চাওক এক্সপে এক্সপেক্টেড প্ৰাইচ ইয়াতে কেজিত পাঁচশ টকা কেজিত পাঁচশ টকা বুলি ইয়াতে উল্লেখ কৰিছোঁ মই যে বুজাই দিবৰ বাবে ধানটো পাঁচশ টকা নহয় টেট প্ৰডাকশ্যন কেজি ইয়াতে কোৱা হৈছে যে আপুনি কিমান পৰিমাণৰ ধান উৎপাদন কৰিব মানে কিমান পৰিমাণৰ সামগ্ৰী উৎপাদন কৰিব পাৰিব ইয়াতে চাওক মই উদাহৰণ হিচাপে ধৰক ধান মই পাঁচশ টকা পাঁচশ কেজি উৎপাদন কৰিব পাৰিম ঠিক আছে পাঁচশ কেজি এতিয়া পাঁচশ কেজি ধান চেল প্ৰাইচ এটা চাওক মই ত্ৰিছ টকাকৈ বুজাই বঢ়াই দিছোঁ যদি ত্ৰিছ টকাকৈ পাঁচশ কেজি ধান বিক্ৰী কৰোঁ তেনেক্ষেত্ৰত পোন্ধৰ হাজাৰ টকা সেইটো মই বুজাই দিছোঁ বঢ়াই দিছোঁ ঠিক তেনেকুৱাকৈ ধৰক ইয়াতে মই গধ বুলি ছাগলী লিখি দিছোঁ এতিয়া চাওক ছাগলী কেজি যদি সাতশ ইয়াতে কিমান প্ৰডাকশ্যন সাত কেজি ধৰক মই সাত কেজি দিছোঁ আপোনালোকৰ বহুত বেছি হ'ব সাত কেজি ইয়াতে চাওক এভাৰেজ প্ৰাইচ ইয়াতে দিয়া হৈছে পাঁচশ টকা কেজি পাঁচশ টকা কেজি যদি হয় সাত কেজিৰ দাম পঁয়ত্ৰিছশ টকা হ'ব সেইটো মই উল্লেখ কৰিছোঁ ইয়াতে চাওক মোৰ ইনকাম এক্সপেক্টেড অৰ্থাৎ আপোনালোকে আনুমানিক কিমান টকা আশা কৰিব কিমান টকা বছৰত ইনকাম হ'ব সেইটো ইয়াতে উল্লেখ কৰিব মই ত্ৰিছ হাজাৰ টকা দি দিছোঁ আপোনালোকৰ ক্ষেত্ৰত কম বেছি হ'ব পাৰে তাৰপিছত ইয়াতে ছাবমিটেড বা ইয়াতে আপোনালোকৰ চিগনেচাৰ কৰিব জাষ্ট আপোনালোকে একো কৰিবলগীয়া নাই এতিয়া কিন্তু আপোনালোকৰ ফৰ্ম ফিল আপৰ কামখিনি হৈ গ'ল অৰ্থাৎ আপোনাৰ যিটো নেকি বিজনেছ প্লেনিং বা ব্যৱসায় প্ৰপত্ৰ এই ফৰ্মটো আপোনাৰ কাম সম্পূৰ্ণ হৈ গ'ল তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে কেনেকৈ আপোনালোকে ব্যৱসায় প্ৰথম ফিল আপ কৰিব পাৰিব আশা কৰিছোঁ নিশ্চয় দেখা পালে ইয়াৰ পিছতো যদি আপোনালোকৰ বুজি পোৱাত অসুবিধা পাইছে নিশ্চয় কমেণ্টত জনাব পাৰে মই নিশ্চয় এন্সাৰ দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকে ভালকৈ বুজি পায় আৰু অতি শীঘ্ৰে কিন্তু আপোনালোকৰ সময়সীমা শেষ হৈ যাব গতিকে আপোনালোকে সকলোৱে ফৰ্মখন ফিল আপ কৰক এণ্ড আপোনালোকে সোনকালে জমা দিয়ক ত' ক'ল আজিলৈ মানে বাই বাই